ফিনান্সিয়াল স্কুলবিলাক আৰম্ভ হৈছে, ইয়াত মিড ডে মিলো হৈছে আৰু লাহে লাহে ইয়াক আৰু ভাল কৰিব লাগিব। আমাৰ অলপ অভিজ্ঞতাটো ল'লোঁ যাতে আৰু য'ত য'ত যি যি অসুবিধা আছে সেইখিনি দূৰ কৰিব পাৰোঁ। মধ্যাহ্ন ভোজনৰ যিসকল আমাৰ বাইদেউ আছে, ৰান্ধনি বা সহকাৰী, তেওঁলোকে খুব ভাল বনায়, ল'ৰা ছোৱালীয়েও খাই ভাল পায়। খালি আমি এটাই বস্তু চাব লাগিব যাতে সপ্তাহত আমি যিখন লাইব্ৰেৰীৰ লিষ্ট আমাৰ থাকে সেইধৰণে যাতে চবকে দিয়া হয়। আৰু চাহ বাগিচাৰ স্কুলবিলাকত আমি এটা ব্ৰেকফাষ্টৰো ব্যৱস্থা কৰাৰ কথা চিন্তা কৰি আছোঁ। কাৰণ কি হয়, বাগিচা যেতিয়া মাকবিলাক ভাতৰ কাৰণে গুচি যায় তেতিয়া ৰাতিপুৱা ল'ৰা ছোৱালীক খুৱাই থৈ যাব নোৱাৰে, তেওঁলোক আগতে পাত খেলিব যায়। সেইকাৰণে স্কুলত অহাৰ লগে লগে ব্ৰেকফাষ্ট এটা আমি দিব পাৰোঁ নেকি, তাৰ বিষয়েও আমি আলোচনা কৰিছোঁ। খালি অসমীয়া মিঠাই খোৱা হ'ব, বাকী আমি সেই বেলেগ ৰাখিব নিদিওঁ মেনু। ইহঁতি খোৱা আৰু মোৰ মাজত কি পাৰ্থক্য আছে, একেটাই পানী খাব লাগিব, দুটা পানী কৰবা খাব। কথা হ'ল যে আমি নিজেও চব স্কুলত পঢ়ি গৈছিলোঁ, এটা মনৰ কাৰণে শৈশৱলৈ ঘূৰি যোৱাৰ এটা সময়। কিন্তু চবতছে ভাল লাগিছে কি, যে বিদ্যালয় মানে আমি সকলোৱে আধাৰশিলাও কৰিছিলোঁ। অসমত আগত এনেকৈ স্কুল হোৱা নাই, মানুহে এটা সৰু ঘৰ দি আৰম্ভ কৰে, এজন শিক্ষক, দুজন শিক্ষক, ভেন ছাৰ, আন্দোলন। এতিয়া পোনে পোনে এটা ভাল বিদ্যালয়, আঠজনকৈ শিক্ষকৰো আপত্তি নাই, তেওঁলোকেও চৰকাৰৰ দৰমহা পাইছে, কোনো ইয়াত পৰিৱেশটোৱে বেলেগ। গতিকে অসমৰ শিক্ষাৰ মানদণ্ডটো মই ভাবোঁ যে লাহে লাহে আমি বহুত ওপৰলৈ লৈ যাব পাৰিম। আৰু বিশেষকৈ আমাৰ যিখিনি নতুন ল'ৰা ছোৱালী, অকণমান কম সংখ্যক বাদ দি সকলোৱে একাগ্ৰতাৰে কাম কৰিব খোজে। গতিকে কম সংখ্যকৰ কথা মই নকওঁ, মই ভাবোঁ সকলোৰে চেষ্টাত আমাৰ ল'ৰা ছোৱালীবিলাকক আমি মানুহ কৰি গঢ়ি তুলিব পাৰোঁ।